সপোন মইও দেখিছিলোঁ এক সুন্দৰ সপোন মনৰ ভিতৰতে তোমাৰ মৰমক লৈ মনে মনে ভয়ে ভয়ে ভাঙি যোৱাৰ ভয় প্ৰথম পুৱাতে আকৌ সপোনটি দি থক হোৱাৰ বহু আশা বুকুত সাৱটি অতি চেনেহে তুমি নুবুজিবা শত শত দুখ বেদনাৰ মাজত দুগালে দুধাৰি অশ্ৰু নিগৰাই দেখা এই সপোন কেনেবাকৈ যদি ভাঙি যায় তাৰেই ভাঙিলে আৰু নাপাম ঘূৰাই এই কল্পনাৰ মধুৰ ক্ষণত ৰচা সপোনবোৰ দিনৰ দিনটো ৰাতিৰ ৰাতিটো পাৰ কৰিছোঁ জাগৰে বহু কষ্টৰে এবুকু আশা বুকুত বান্ধি কৰিছোঁ যাত্ৰা আৰম্ভ তোমাৰ কাষে মোৰ সপোন দিঠক কৰিবলৈ অনিদ্ৰা অনাহাৰে পাৰ কৰিছোঁ বহু বাট আৰুতো উপায় নাই যিমানেই আগবাঢ়িছোঁ ক্ৰমশ বলেৰে সিমানেই আঁতৰি গৈছা তুমি দূৰ দূৰলৈ এতিয়া শুকাতুল মোৰ দেহ মন পিয়াহত শুকাব ধৰিছে মোৰ অন্তকণ্ঠ তথাপি মনত বহু আশা তোমাক পাবলৈ এনে লাগিছে যেন এতিয়া সকলো হেৰুৱাইছোঁ মাত্ৰ এটি আশা বাকী আছে মন মোৰ ভাগি পৰিছে যদি তুমি আনৰ হৈ যোৱা চিৰদিনৰ বাবে নাই এয়া মোৰ ভাৱনা আকৌ নীৰৱতাক সাৱটি আগুৱাব খুজিছোঁ তোমাৰ কাষলৈ তোমাক পাবলৈ আগবাঢ়িছোঁ আৰু বাট পাৰ কৰিছোঁ নীৰৱতা জীৱনৰ এই মহাৰণত এনে লাগিছে যেন মই এজন মহাৰথী নাই কোনো অস্ত্ৰ তথাপি জঁপিয়াই পৰিছোঁ ৰণত কাৰণ আছে বহু আশা এনেদৰেই পাৰ কৰিছোঁ প্ৰতিটো ক্ষণ তোমাক নিৰীক্ষণ কৰি নিৰীক্ষণৰ অন্তত নেদেখোঁ তোমাক হাই মোৰ শত শত আশা সম্পূৰ্ণ নহওঁতেই ভাঙি যোৱা কি যে কৰুণ বেদনা কি যে কৰুণ বেদনা